জনসাধাৰণে বিশেষকৈ মোক টাই হোম ছাত্ৰ সন্থাই চলিবৰ কাৰণে কিবা সুবিধা এটা দিছে, তাৰপিছতে টাই হোম যুৱ পৰিষদেও মোক দিছে, ভালেকেইজন ব্যক্তিয়ে মোক সহায় কৰি কৰ্মশালা কেইটামান দিছে, তেনেকৈ ধৰণে কিবা এটা পায়েই মোৰ ঘৰখন যেনে তেনে চলি আছোঁ। সেইখিনিয়েতো মই যথেষ্ট নহয়, মোকতো চৰকাৰ ফালৰ পৰা বা অন্য কোনো হেৰি ফালৰ পৰা মই একো সুবিধা পোৱা নাই এতিয়ালৈকে, বিশেষকৈ মোৰ বাদ্যযন্ত্ৰ আদি কৰি মোৰ ঘৰখন চলিবলৈ যথেষ্ট অসুবিধাই হয়। মানে মোৰ ঘৰত কুকুৰা কেইটামান লৈ লৈছোঁ, কুকুৰা কণী পায়, কুকুৰা কণী বিকো, আজি বিশেষ মিটিংখনত যাব লাগে মই কণী বিকিও কেতিয়াবা গুচি যাওঁ, কুকুৰা এটা বিকিও মই গুচি যাওঁ। বাৰীত শাকপাত নিজে কোৰ মাৰোঁ, ৰাতিপুৱাৰ পৰা কোৰ মাৰি মেলি শাকপাত যি এমুঠি হয় তাকে বিকি মেলি হ'লেও মই ওলাই যাওঁ, মিটিঙলৈ যাওঁ, অনুষ্ঠান কৰিবলৈ যাওঁ, আৰু গৈ মেলি তেনেকৈ তেনে ৰাইজৰ লগত বা